নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেলটোলৈ মই নবদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ টপিক লৈ আহিছো, যিটো টপিকৰ অবিহনে আমাৰ ডেইলি লাইফৰ কিছুমান সেন্টেন্স কমপ্লিট কৰিব নোৱাৰো। সো আমি ডেইলি লাইফত এনে কিছুমান সেন্টেন্স কও, আমি ক'ব পাৰো যে মই মোৰ ৰুমটো সাফ কৰালো, মই মোৰ ৰুমটো সাফ কৰালো বা মই মোৰ ৰুমটো সাফ কৰাম। আমি পাষ্টটো ক'ব পাৰো বা আমি প্ৰেজেন্টটো ক'ব পাৰো, আমি ফিউচাৰটো ক'ব পাৰো বা ঠিক তেনে ধৰণে আমি অন্য এটা বাক্য ক'ব পাৰো যে মই মোৰ বাইকখন ভাল কৰোৱাম, মই মোৰ বাইকখন বা মই মোৰ গাড়ীখন ভাল কৰোৱাম বা মই মোৰ গাড়ীখন ভাল কৰাইছিলো, মই মোৰ গাড়ীখন ভাল কৰোৱাও। এনে ধৰণৰ বাক্য যেতিয়া আমি ক'ব লগা হয়, এনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে সেন্টেন্সবোৰ ফৰ্ম কৰোঁতে আমাৰ অসুবিধা হয়। অসুবিধা কি কাৰণে হয়? আমি কজেটিভ ভাৰ্বৰ ইউজৰ বিষয়ে নাজানো। সো ইয়াৰ আগৰ এটা ভিডিঅ'ত মই হেভ কজেটিভ ভাৰ্ব আমি কেনেদৰে ব্যৱহাৰ কৰোঁ বা কেনেদৰে ইউজ কৰিব পাৰোঁ তাৰ বিষয়ে কৈছিলো। সেই ভিডিঅ'টো যদি চোৱা নাই, ওপৰৰ আই বুটামত সেই ভিডিঅ'টোৰ লিংক পাব, আপোনালোকে চাই ল'ব পাৰিব। আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম আমি এই বাক্যবোৰৰ কাৰণে কেনেদৰে আমি গেট কজেটিভ ভাৰ্ব ইউজ কৰোঁ। আমি কজেটিভ ভাৰ্ব ইউজ কৰা বাক্যবোৰ দুই ধৰণে ক'ব পাৰোঁ। আমি এক্টিভ ভইচতো বাক্যবোৰ ক'ব পাৰোঁ, আমি পেসিভ ভইচতো বাক্যবোৰ ক'ব পাৰোঁ। এই কজেটিভ ভাৰ্ব ইউজ হোৱা বাক্যবোৰ সাধাৰণতে পেসিভ ভইচত কোৱা দেখিবলৈ পোৱা যায়, এক্টিভ ভইচত খুব কম ইউজ হয়। আপোনালোকে যদি কৰবাত এনে ধৰণৰ বাক্য শুনেও বা আপোনালোকে যদি কৰবাত এনে ধৰণৰ বাক্য পঢ়িবলৈও পায়, তেনে ক্ষেত্ৰত আপোনালোকে ম্যাক্সিমাম টাইমত আপোনালোকে পেসিভ ভইচৰ বাক্যখিনি পঢ়িবলৈ পাব। সো আপোনালোকৰ বাবে মই আজি কেইটামান এক্সাম্পল লৈ আহিছো। এই এক্সাম্পল কেইটাৰ জৰিয়তে আপোনালোকক মই বুজাই দিব বিচাৰো আমি গেট কজেটিভ ভাৰ্ব কেনেধৰণে ইউজ কৰোঁ বা কেনেদৰে আমি এক্টিভ ভইচত ইউজ কৰিম, কেনেদৰে আমি পেসিভ ভইচত ইউজ কৰিম। সো আমি এক্টিভ ভইচ পেসিভ ভইচ বুজি পাবৰ বাবে দুইটা জানিবই লাগিব। যদি আপোনালোকে সম্পূৰ্ণখিনি জানিব বিচাৰে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। শেষলৈকে চাই থাকিলেহে আপোনালোকে গম পাব আমি গেট কজেটিভ ভাৰ্ব কেনেদৰে বিভিন্ন কাৰণত ব্যৱহাৰ কৰিব পাৰো। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, প্লিজ ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰিব, যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যেকজন লাৰ্নাৰ্ছে কজেটিভ ভাৰ্বৰ এই ইউজেছখিনি সহজে শিকিব পাৰে, সহজে বুজিব পাৰে। আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ সমূলি নাপাহৰিব। সো আহক এতিয়া আমি গেট কজেটিভ ভাৰ্বৰ বিষয়ে অলপ কিছু কথা জানি লওঁ। এইখিনিতে এটা ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখি ল'ব, আমি যদি কোনো এটা বাক্যত যিকোনো এটা কজেটিভ ভাৰ্ব ইউজ কৰোঁ, কজেটিভ ভাৰ্ব পাঁচটা আছে, হেভ আছে, গেট আছে, মেক আছে, লেট আছে, হেল্প আছে। এই পাঁচটা কজেটিভ ভাৰ্বৰ যিকোনো এটা কজেটিভ ভাৰ্ব আমি যদি কোনো এটা বাক্যত ইউজ কৰোঁ, সেই বাক্যটোত যিটো সাবজেক্ট থাকে, সাবজেক্টটোৱে কামটো কৰা নুবুজায়। সেই বাক্যটোত যিজনে কামটো কৰিব সেইজন বেলেগ হয়, সাবজেক্টটোৱে কোনোটো কাম নকৰে। ধৰক মই অলপ আগত এটা বাক্য কৈছিলো যে মই মোৰ ৰুমটো সাফ কৰালো, মই মোৰ ৰুমটো সাফ কৰালো। এই বাক্যটোত চাওক, মই ৰুমটো সাফ কৰা নাই, মোৰ ৰুমটো মই বেলেগৰ হতুৱাই সাফ কৰালো। সো যেতিয়া মই বেলেগৰ হতুৱাই কাম এটা কৰাম, তেনেকুৱা ক্ষেত্ৰত আমি কজেটিভ ভাৰ্ব ইউজ কৰিব লাগিব। সো নেক্সট এটা সেন্টেন্স কৈছিলো যে মই মোৰ গাড়ীখন ভাল কৰোৱাম, মই মোৰ গাড়ীখন ভাল কৰোৱাম। মই ভাল নকৰো, মই গাড়ীখন লৈ যাম, মেকানিকে মোৰ গাড়ীখন ভাল কৰি দিব। সো চাওক, কামটো কোনে কৰিছে? মেকানিকে কৰিছে। ঘৰটো কোনে সাফ কৰিলে? ধৰক মই তাইৰ হতুৱাই ঘৰটো সাফ কৰালো, তাই মোৰ ঘৰটো সাফ কৰিলে। মই জাস্ট তাইক সাজেষ্ট কৰিলো আৰু তাই মোৰ ৰুমটো সাফ কৰি থৈ গ'ল। মই মেকানিকজনক মোৰ গাড়ীখন দি দিলো, তেখেতে মোৰ গাড়ীখন ভাল কৰি দিলে। সো বাক্যটোত চাওক, মই একো কৰা নাই, মই একো কৰা নাই, মোৰ কাম কোনে কৰিছে? মই বেলেগৰ হতুৱাই কামখিনি কৰাইছো। সো যেতিয়া আমি বাক্যটোত বেলেগৰ হতুৱাই কাম কৰোৱাৰ কথা ক'ব লগা হয়, তেনে ক্ষেত্ৰত আমি যিকোনো কজেটিভ ভাৰ্ব ইউজ কৰিব লাগিব। বিভিন্ন অৰ্থত আমি বিভিন্ন কজেটিভ ভাৰ্ব ইউজ কৰোঁ। মই ইয়াৰ আগৰ ভিডিঅ'ত কৈ আহিছো যে হেভ আমি কি কাৰণে ইউজ কৰোঁ। আজি মই আপোনালোকক কম গেট আমি কি কাৰণে ইউজ কৰোঁ। সো ফাৰ্ষ্ট পইণ্ট আপোনালোকে ডেফিনেটলি গম পালে, যেতিয়া আমি কোনো এটা কাম, কোনো এটা একশ্যন অন্য কাৰোবাৰ হতুৱাই কৰোৱাওঁ বা কৰোৱাইছিলো বা কৰোৱাম, তেনেকুৱা ক্ষেত্ৰত আমি কজেটিভ ভাৰ্ব ইউজ কৰোঁ। এতিয়া কথা হ'ল, গেট আমি তিনি ধৰণে ব্যৱহাৰ কৰোঁ। যিকোনো টেন্সত আপোনাক দৰকাৰ হ'ব পাৰে গেটটো। সো আপুনি প্ৰেজেন্ট টেন্সতো ইউজ কৰিব পাৰে, আপুনি পাষ্ট টেন্সতো ইউজ কৰিব পাৰে, আপুনি ফিউচাৰ টেন্সতো ইউজ কৰিব পাৰে। আপুনি প্ৰেজেন্ট টেন্সত ইউজ কৰিলে গেট ইউজ কৰিব, পাষ্ট টেন্সত ইউজ কৰিলে গট ইউজ কৰিব, আৰু যদি আপুনি ফিউচাৰ টেন্সত ইউজ কৰে তেতিয়া আপুনি উইল গেট ইউজ কৰিব। সো এই পইণ্টটো মনত ৰাখি লওক। এই পইণ্টটো মনত ৰাখি লোৱাৰ পিছত আপুনি সেন্টেন্স সহজে ফৰ্ম কৰিব পাৰিব। আপুনি যেতিয়া সেন্টেন্সটো ফৰ্ম কৰিবলৈ যাব, প্ৰথমতে সদায় সাবজেক্টটো ইউজ কৰিব লাগিব, তাৰ পিছত সদায় মনত ৰাখিব, তাৰ পিছত আমি ইউজ কৰিব লাগিব কজেটিভ ভাৰ্বটো। প্ৰথমতে আমি সাবজেক্টটো ইউজ কৰিম, তাৰ পিছত আমি কজেটিভ ভাৰ্বটো ইউজ কৰিম, তাৰ পিছত আমি ইউজ কৰিব লাগিব যিজনে কামটো কৰিব। সো কজেটিভ ভাৰ্বৰ পিছত আমি ইউজ কৰিম যিজনে কামটো কৰিব, তেখেতৰ বিষয়ে আমি উল্লেখ কৰিম। তাৰ পিছত আমি ইউজ কৰিম এটা
টু আমি অন্য পজিটিভ ভার্বত কোনো টু প্ৰিপজিশন ইউজ নকৰোঁ কিন্তু যেতিয়া আমি গেট পজিটিভ ভাৰ্ব ইউজ কৰোঁ গেট পজিটিভ ভাৰ্ব ইউজ হোৱা বাক্যবোৰ যিবোৰ বাক্য এক্টিভ ভয়েসৰ বাক্য হ'ব সেই এক্টিভ ভয়েসৰ বাক্যবোৰত আমি টু প্ৰিপজিশন ইউজ কৰিব লগা হয় আৰু তাৰ পিছত আমি ভাৰ্বটো ইউজ কৰোঁ তাৰ পাছতহে আমি অবজেক্টটো ইউজ কৰোঁ সো এই স্ট্ৰাকচাৰৰ মতে আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল এই বৰ্ডত আছে এই চাৰিটা এক্সাম্পল আপোনালোকক মই প্ৰথমতে এক্টিভ ভয়েসত দেখাইছো তাৰ পিছত আমি এই বাক্যবোৰ কেনেদৰে আমি পেসিভ ভয়েসত কম বা কেনেদৰে আমি পেসিভ ভয়েসত এই বাক্যবোৰ ইউজ কৰিম বা কেনেদৰে লিখিম তাৰ বিষয়ে কম সো প্ৰথমতে আপোনালোকক মই এক্টিভ ভয়েসৰ বাক্যখিনি দেখাই লওঁ তাৰ পিছত মই আপোনালোকক পেসিভ ভয়েসৰ বাক্যখিনি দেখাম সো আহক এতিয়া এটা কৈ এক্সাম্পল বুজিবলৈ যত্ন কৰোঁ First sentence is কি কৈছে I got her to clean the room I got her got মানে মই past tense কলো মই কলো যে I got her to clean the room মই তাইৰ হতুৱাই ৰুমটো সাফ কৰালো মই তাইৰ হতুৱাই ৰুমটো সাফ কৰালো মই অকমান আগত আপোনালোকক get positive verb আমি বিভিন্ন সেন্টেন্সত কেনেদৰে ইউজ কৰো তাৰ স্ট্ৰাকচাৰ দি আহিছিল আপোনালোকে স্ট্ৰাকচাৰৰ হৰনি আপোনালোকে সেন্টেন্স যেনেদৰে দেখিছে তেনেদৰে কবলৈ যত্ন কৰক আপোনালোকে তেনেদৰে প্ৰেক্টিস কৰক সো স্ট্ৰাকচাৰৰ মতে গলে আপোনালোকে ফাৰ্স্ট স্ট্ৰাকচাৰ মনত ৰাখিব লাগিব তাৰ পিছত হেই স্ট্ৰাকচাৰৰ মতে সেন্টেন্স ফৰ্ম কৰিব লাগিব তাৰ হলি আপোনালোকে যদি এইটো ফৰ্মতে বা ডাইৰেক্ট সেন্টেন্সটোৰ দৰে আপোনালোকে দুই চাৰিটা সেন্টেন্স ঘৰত প্ৰেক্টিস কৰে ডেফিনেটলি আপোনালোকৰ স্ট্ৰাকচাৰ মনত নৰখাকৈ হ'ব সো চাওক প্ৰথমতে আমি সাবজেক্টটো ইউজ কৰিলো I তাৰ পিছত আমি কলো got I got তাৰ পিছত চাওক তাৰ পিছত আমি যিজনে কামটো কৰিব তাৰ বিষয়ে ক'ব লাগে সো প্ৰথমতে আমি সাবজেক্টক কলো তাৰ পিছত আমি পজিটিভ ভাৰ্বটো ইউজ কৰিলো তাৰ পিছত যিজনে কামটো কৰিলে তেখেতৰ বিষয়ে কলো আমি কলো যে I got her to clean তাৰ পিছত আমি get পজিটিভ ভাৰ্ব ইউজ কৰিলে আমি টু প্ৰিপজিশনটো ইউজ কৰিব লাগে বাকি পজিটিভ ভাৰ্বত আমি টু প্ৰিপজিশন ইউজ কৰিব নোৱাৰো সো I got her to clean the room ৰুমটো সাফ কৰালো clean the room এতিয়া বাক্যটো চাওক I got her to clean the room মই তাইৰ হতুৱাই ৰুমটো সাফ কৰালো এইটো হল এক্টিভ ভয়েসৰ বাক্য সো ডেফিনেটলি আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছে এতিয়া সব দুই নম্বৰ বাক্যটো কি কৈছে he will get a বাক্যটো ভালকৈ চাব he will get a mechanic he এজন মেকানিকৰ হতুৱাই he will get a mechanic ফিউচাৰ টেন্সৰ হোৱাৰ বাবে মই will get ইউজ কৰিলো সো বাক্যটো চাওক he will get a mechanic to repair his car হি তাৰ গাড়ীখন এজন মেকানিকৰ হতুৱাই ৰিপেয়াৰ কৰাব মানে ফিউচাৰ টেন্স সো হেইভাবে আমি বাক্যটোত will get ইউজ কৰিলো সো বাক্যটো কলো যে he will get a mechanic to repair his car তাৰ গাড়ীখন ভাল কৰাব এজন মেকানিকৰ হতুৱাই তেওঁ তাৰ গাড়ীখন ভাল কৰাব সো চাওক বাক্যটো চাওক হি আমি সাবজেক্ট ইউজ কৰিলো will get আমি ফিউচাৰ টেন্সৰ বাবে পজিটিভ ভাৰ্ব ইউজ কৰিলো তাৰ পিছত কোনে কামটো কৰিব মেকানিক জনে কাম কৰিব এজন মেকানিকে কৰিব এ মেকানিক he will get a mechanic তাৰ পিছত আমি টু প্ৰিপজিশন ইউজ কৰিব লাগিব টু প্ৰিপজিশন ইউজ কৰিলো to repair his car তাৰ গাড়ীখন সো এটো এক্টিভ ভয়েসৰ বাক্য হোৱাৰ বাবে আমি বাক্যটো এনেদৰে ফৰ্ম কৰিব লাগিব পেসিভ ভয়েসৰ স্ট্ৰাকচাৰ বেলেগ হ'ব সো এতিয়া সব 3 নম্বৰ এক্সাম্পলটো কি কৈছে I got a barber to cut my hair মই কটাইছিলো I got a barber মই এজন নাপিতৰ হতুৱাই চুলি কটাইছিলো সো তেনে ক্ষেত্ৰত মই বাক্যটো কলো যে I got a barber to cut my hair এই বাক্যটো চাওক I got a barber মই নাপিতৰ হতুৱাই চুলি কটুৱাইছিলো এই বাক্যটো চাওক I টু হল সাবজেক্ট got টু হল পজিটিভ ভাৰ্ব আৰু কোনে কামটো কৰিছিলে এজন বাৰবাৰে কামটো কৰিছিলে চুলি কটা কামটো কোনে কৰিছিলে এজন বাৰবাৰে কৰিছিলে সো হেইভাবে আমি পজিটিভ ভাৰ্বটোৰ পিছত যিজনে কাম কৰিলে তাৰ বিষয়ে কলো সো আমি কলো যে I got a barber to cut my hair সো আমি বাক্যটোৰ হেখত হদায় অবজেক্টটো ইউজ কৰো আৰু যিজনে কামটো কৰিলে যিজনে কামটো কৰিব বা যিজনে কামটো কৰিছিল তেখেতৰ পিছত আমি টু প্ৰিপজিশনটো ইউজ কৰি তাৰ পিছত আমি ভাৰ্বটো হদায় ইউজ কৰিব লাগিব সো আমি বাক্যটো কলো যে I got a barber to cut my hair মই মানে বাৰবাৰৰ হতুৱাই বা নাপিতৰ হতুৱাই মোৰ চুলি কটাইছিলো সো এটা সব নেক্সট এক্সাম্পলটো কি কৈছে she has got her brother to write her homework এই বাক্যটো চাওক she has got সো বাক্যটো মই প্ৰেজেন্ট পাৰফেক্টত কলো প্ৰেজেন্ট পাৰফেক্টত কবৰ বাবে মই has got ইউজ কৰিলো সো বাক্যটো কৈছে যে she has got her brother মানে তাই ভাইক she has got her brother to write her homework তাই মানে তাইৰ ভাইকৰ হতুৱাই বা ককায়েকৰ হতুৱাই তাই হোমৱৰ্ক
লিখালে মানে প্ৰেজেন্ট পাৰফেক্টত কৈছো বাক্যটো সো হে কাৰণে আমি বাক্যটো কলো she has got her homework she has got her brother to write her homework তাই homework লিখালে এই বাক্যটো চক আমি যেটো causative verb হয় get হয় getor পিছত আমি যিজনে কামটো কৰিলে তেওঁৰ বিষয়ে উল্লেখ কৰিলো সো তেওঁ কোন her brother তাই ককায়েক বা ভায়েক she has got her brother to write her homework তাই homework লিখালে এতিয়া কথা হল আমি এই যি চাৰিটা एग्जांपल চালো এই চাৰিটা एग्जांपल एक्टिव ভয়েসৰ সেন্টেন্স আমি যদি এই সেন্টেন্স কেটা পেসিভ কৰিব লগা হয় আমি কেনেদৰে কৰিম আপোনালোকে এনে ধৰণৰ সেন্টেন্স কৰবাত শুনিবলৈ পাবও পাৰে বা কৰবাত পঢ়িবলৈ পাবও পাৰে কিন্তু আজিকালি এই ধৰণৰ সেন্টেন্সবোৰ প্ৰায় পেসিভ ভয়েসত লিখা হয় বা পেসিভ ভয়েসত কোৱা শুনিবলৈ পোৱা যায় সো আপোনাক যদি এই বাক্যবোৰ পেসিভত কয় আপুনি কেনেদৰে তাৰ উত্তৰ দিব বা আপুনি যদি এই বাক্যবোৰ পেসিভত ক'ব লগা হয় আপুনি কেনেদৰে ক'ব বা আপুনি যদি এই বাক্যবোৰ পেসিভত লিখিম বুলি ভাবে আপুনি কেনেদৰে লিখিব সো এই বাক্যবোৰ পেসিভ কৰাৰ নিয়মটো বিশেষ টান নহয় আপোনালোকক মই এই চাৰিটা বাক্যকে মই পেসিভ কৰি দেখাম আপোনালোকে ভালদৰে চাই যাওক আপোনালোকে ডেফিনেটলি বুজি পাব সো আমাৰ ফাৰ্স্ট সেন্টেন্সটো কি আছিল হে ফাৰ্স্ট সেন্টেন্সটোকে আমি পেসিভ কৰি চাও সো ফাৰ্স্ট সেন্টেন্সটো কি আছিল চাওক I got her বাক্যটো কি কৈছে I got her to clean my room so sorry to clean the room I got her to clean the room মই তাইৰ হতুৱাই ৰুমটো সাফ কৰাইছিলো এই বাক্যবোৰ যেতিয়া আমি পেসিভ কৰিবলৈ যাও আপোনালোকে এখিনতে এটা কথা মনত ৰাখিব এই বাক্যটোৰ যিটো অংশলৈকে যিটো causative verb থাকে এই causative verb থকা অংশটো আৰম্ভণিৰ পৰা causative verb থকা অংশটোত কোনো চেঞ্জ নহয় সো এই causative verb got আছে সো এই got থকা লৈকে আমি সেম টু সেম লিখিম সো আমি কম I got সো এইখিনি লাগে কমপ্লিট হল এইখিনি লাগে কমপ্লিট হোৱাৰ পিছত আমি এই পিছৰ অংশটোহে আমি পেসিভ কৰিব লাগে সো হদাই মনত ৰাখিব যিজনে কামটো কৰে এই হাৰটোৱে কামটো কৰিছে I got her তাই কামটো কৰিছিল সো এই তাইৰ ঠাইলৈ আমি অবজেক্টটো সাবজেক্টৰ স্থানলৈ সাবজেক্টটো অবজেক্টৰ স্থানলৈ নিব লাগে পেসিভ ভয়েসৰ নিয়মে হেতু সো সাবজেক্ট আৰু অবজেক্টৰ মাজত যেটো প্লেস হয় প্লেসৰ মাজত ইন্টাৰচেঞ্জ হয় সো ইয়াত অবজেক্ট কি আছে সো বাক্যটো চাওক I got her to clean the room so the room to whole object যেটো লাষ্টত থাকে হেতু অবজেক্ট so the room to whole object এই অবজেক্টটো আমি এই যিজনে কামটো কৰে এই যিজনে কামটো কৰে সেই স্থানটোলৈ আনিব লাগে অবজেক্টটো যদি আপুনি এই দুৰজনৰ স্থানলৈ লৈ আহে তেতিয়া বাক্যটো হ'ব I got তাৰ পিছত সেই the room টো আহিব I got the room বাক্যটো চাওক I got the room তেতিয়া এই যেটো টু প্ৰিপজিশন আছিল এই টু প্ৰিপজিশনটো বাক্যটোৰ পৰা অটৰাই দিব লাগে সো আমি কম যে I got the room তাৰ পিছত আমাক ভাৰ্বৰ থাৰ্ড ফৰ্ম আপোনালোকে ডেফিনেটলি জানে পেসিভ ভয়েসত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ হয় সো তেতিয়া আমি কম I got the room তেতিয়া আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম cleaned সো হদাই মনত ৰাখিব I got the room cleaned এই বাক্যটোত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিছো I got the room cleaned মই ৰুমটো সাফ কৰালো বা কৰাইছিলো I got the room cleaned মই ৰুমটো সাফ কৰালো বা কৰাইছিলো আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে যদি বুজি নাই পোৱা এই নেক্সট আৰু যিকেটা সেন্টেন্স আছে এই সেন্টেন্স কেটাৰ জৰিয়তে সহজে বুজি পাব সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে চাওক he will get a mechanic to repair his car he will get a mechanic to repair his car হি তাৰ গাড়ীখন এজন মেকানিকৰ হতুৱাই ৰিপেয়াৰ কৰাব এটা চাওক পজিটিভ ভাৰ্বটো কোনখিনি লৈকে আছে এই গেটলৈকে আছে সো এই বাক্যৰ অংশটো আমি এজ ইট ইজ এক পেসিভ ভয়েসৰ বাক্যটোত ইউজ কৰিম সো আমি কম he will get এটা চাওক কামটো কোনে কৰিব এজন মেকানিকে কৰিব এজন মেকানিকটো হল গুটেই সেন্টেন্সটোৰ যিখিনি কাম হৈছে গুটেইখিনি তেখেতে কৰিছে সো কি কৰিব মেকানিকজনে কি কৰিব গাড়ীখন ভাল কৰিব সো অবজেক্ট কি হল গাড়ীখন হল সো তেতিয়া আমি কম he will get his car to হল আমাৰ অবজেক্ট সো আমি অবজেক্টটো যিজনে কামটো কৰিব তেওঁৰ স্থানলৈ লৈ আহিলো যিজন ডুঅৰ হয় ডুঅৰ জনৰ স্থানলৈ লৈ আহিলো সো আমি কলো যে he will get his car তাৰ পিছত আমাৰ ভাৰ্বৰ থাৰ্ড ফৰ্ম ইয়াত ভাৰ্ব কি আছে ৰিপেয়াৰ আছে সো তেতিয়া আমি কম repaired
So আমি বাক্যটো কলো যে he will get his car repaired. He will get his car repaired. ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো। এই বাক্যবোৰ যেতিয়া আমি পেসিভ কৰো, পেসিভ সেন্টেন্সত আপুনি বাই প্ৰিপজিশনৰ পিছত যিজনে কামটো কৰে তেখেতৰ বিষয়ে উল্লেখ কৰিবও পাৰে, আপুনি নকৰিবও পাৰে, সেইটো আপোনাৰ ওপৰত ডিপেন্ড কৰে। আৰু নকৰিলেও এই বাক্যবোৰৰ যেটো মিনিং হয়, মিনিংত আন্ডাৰষ্টেণ্ডিংৰ মাজত থাকে যে কোনে কামটো কৰে। সো এটা সক মই যদি প্ৰথম বাক্যটো কওঁ যে I got the room cleaned, I got the room cleaned, মই ৰুমটো সাফ কৰোৱালো মানে মই কাৰ হতুৱাই কৰাম, ডেফিনেটলি মই কোনোবা সাৰ্ভেন্টৰ হতুৱাই কৰাম বা কোনোবা মেইডৰ হতুৱাই কৰাম। সো নেক্সট সেন্টেন্সটো কি কৈছে, he will get his car repaired, he will get his car repaired, হি গাড়ীখন ভাল কৰাব, হি গাড়ীখন ভাল কৰাব। মই যদি কওঁ মই গাড়ীখন ভাল কৰাম, আপোনালোকে ডেফিনেটলি বুজি পাব যে গাড়ীখন সদায় মেকানিকে ভাল কৰিব, বেলেগে ভাল নকৰে। সো তেনেকুৱা ক্ষেত্ৰত এই যেটো বাইৰ পিছৰ অংশটো থাকে, সেই পিছৰ অংশটো আন্ডাৰষ্টেণ্ডিংৰ মাজত থাকে। সো আপোনালোকে যিমান পাৰে নুকুৱাকে ক'বলৈ যত্ন কৰিব। সো এতিয়া চাওঁ নেক্সট সেন্টেন্সটো কি কৈছে চাওক, I got a barber to cut my hair। এই বাক্যটো চাওক, I got to হ'ল বাক্যটো আৰম্ভণি আৰু এই দখলকে আমাৰ পজিটিভ ভাৰ্বটো আছে। তেতিয়া আমি কি কৰিম, I got ভাগি ৰাখিম, I got ইউজ কৰিলো। তাৰপিছত চাওক কোনে কামটো কৰিছে, এ বাৰবাৰে কামটো কৰিব, আৰু কি কাম কৰিব, চুলি কটা কামটো কৰিব, মোৰ চুলি কটা কামটো কৰিব। সো তেনেকুৱা ক্ষেত্ৰত মোৰ চুলিটো অবজেক্ট হয়, মোৰ চুলিটো মই এই এ বাৰবাৰৰ স্থানলৈ লৈ আহিম। মানে এই বাৰবাৰটো এইটো পজিশনলৈ যাবগৈ আৰু মাই হেয়াৰটো বাৰবাৰৰ পজিশনলৈ আহিব। সো তেতিয়া আমি কম I got my hair, তাৰপিছত চাওক ভাৰ্বৰ থাৰ্ড ফৰ্ম কাটৰ থাৰ্ড ফৰ্ম কাটেই থাকিব। সো আমি কম I got my hair cut, তাৰপিছত যদি আপুনি বাই ইউজ কৰিব পাৰে, বাই বাৰবাৰ আপোনালোকে ইউজ কৰিব পাৰে, নো প্ৰব্লেম। মই যদি কওঁ I got my hair cut by a barber, মই মানে এজন বাৰবাৰৰ দ্বাৰা মোৰ চুলি কটালো। সো আমি ইমানখিনি ক'বলৈ দৰকাৰ নাই, আমি কেনেদৰে কওঁ, মই মোৰ চুলি কটালো, মই মোৰ চুলি কটোৱালো বা কটালো। সো তেনে ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে I got my hair cut, আমি অসমীয়াটো নকওঁ যে মই নাপিতৰ হতুৱাই মোৰ চুলি কটোৱালো বা মই নাপিতৰ দ্বাৰা মোৰ চুলি কটোৱালো। আমি অসমীয়াটো তেনেকৈ নকওঁ আৰু ইংৰাজীটো তেনেকৈ ক'বলৈ দৰকাৰ নাই। আপুনি চিম্পলি ক'ব পাৰে যে I got my hair cut। এতিয়া চাওঁ নেক্সট সেন্টেন্সটো কি কৈছিলে চাওক, she has got her brother to write her homework। এই বাক্যটো চাওক, she has got এইখিনিলৈকে আমাৰ পজিটিভ ভাৰ্বটো আছে, যিটো অংশলৈকে পজিটিভ ভাৰ্ব আছে সেইডোখৰ আপুনি সেম টু সেম বাক্যটোৰ পৰা উঠাই দিয়ক। সো আমি কম যে she has got। সো এতিয়া চাওক মোৰ তলত লিখাৰ কাৰণে অকমান অসুবিধা হৈছে, সো বাক্যটো চাই যাওক আপোনালোকে, she has got। এতিয়া চাওক কোনে কামটো কৰিলে, হার ব্ৰাদাৰটোৱে কামটো কৰিছিলে, তাইৰ ভাইক বা ককায়েকে কামটো কৰিছিলে। কি কাম কৰিছিলে, তাইৰ হোমৱৰ্কৰ কাম কৰিছিলে। সো আমাৰ অবজেক্ট কি, হার হোমৱৰ্ক। সো হার হোমৱৰ্কটো অবজেক্ট হ'ল, সেই অবজেক্টটো যিজনে কামটো কৰিলে তেওঁৰ স্থানলৈ লৈ আহক। তো তেতিয়া আমি ক'ম যে she has got, তেতিয়া চাওক অবজেক্টটো কি আছিলে, হার হোমৱৰ্ক। সো আমি ক'ম she has got her homework, she has got her homework। এই দখলকে হ'ল she has got her homework, তাই হোমৱৰ্ক কৰালে। সো কেনেকৈ কৰালে চাওক, she has got her homework কি কৰালে, লিখুৱালে। তেতিয়া আমি ক'ম written। সো আমি ক'ম যে she has got her homework written, তাইৰ হোমৱৰ্ক লিখুৱালে। সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লো যে she has got her homework written, সো এনেদৰে আপোনালোকে ক'বলৈ যত্ন কৰক। সো যিমান পাৰে এই বাক্যবোৰ পেসিভত ফৰ্ম কৰক আৰু পেসিভত ক'বলৈ যত্ন কৰক। আপোনালোকে ইনিশিয়েল ষ্টেজত এক্টিভত সেন্টেন্সটো ভাবিব পাৰে, ভাবিলৈ আপোনালোকে পেসিভ কৰক, পেসিভ কৰি সেই বাক্যটোকে 2-3 বাৰ আপুনি নিজে কৈ আৰু নতুন বাক্য ফৰ্ম কৰি সেইবোৰ কৈ থাকিবলৈ যত্ন কৰক। আপুনি যিমান কৰিব আপুনি হিমান শিকিব। সো আপুনি যিমান প্ৰেক্টিছ কৰিব আপোনাৰ বাবে এই বাক্যবোৰ হিমানেই সহজ হ'ব। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো নিশ্চয় ভাল পালে আৰু এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজিব পাৰিলে আমি গেট পজিটিভ ভাৰ্ব কেনেদৰে ব্যৱহাৰ কৰোঁ। আৰু এইখিনিতে এটা কথা মই ইনক্লুড কৰিবলৈ থাকি গ'ল যে গেট পজিটিভ ভাৰ্ব সদায় আমি যেতিয়া কোনো এজন ব্যক্তিক কনভিন্স কৰাই কোনোবা এটা কাম কৰোঁ, যেতিয়া আমি কোনোবা এজন ব্যক্তিক কনভিন্স কৰাই বা পতিয়ন নিয়াই ফুচুলাই মেলি কিছুমান কাম কৰোঁ, তেনেকুৱা ক্ষেত্ৰত আমি গেট পজিটিভ ভাৰ্ব ইউজ কৰোঁ। সো যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, সকলোৰে মাজত শ্বেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ
শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই আৰু যদি আপুনি প্ৰথম এই চেনেলটোত ভিজিট কৰিছে প্লিজ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিঙৰ ভিডিও ৰেগুলাৰ আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও